TRUSTWORTHY 365 digital. ভয়ংকৰ ঘটনা এটা পুনৰবাৰ সংঘটিত হৈছে এইখন অসমত উত্তৰ প্ৰদেশৰ পৰা অহা শ্ৰমিকে সংঘটিত কৰিলে এটা জঘন্য কাণ্ড কিখুৰি ধৰখনৰ অপচেষ্টা এবাৰ শ্ৰমিকে চলালে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এক ভয়ংকৰ সঞ্চলকৰ পৰিৱেশে এটা বিৰাজ কৰিছে এইখন অসমত ইটা ভাতাত কৰ্মৰত শ্ৰমিকে এইবাৰ জঘন্য কাণ্ড সংঘটিত কৰিছে কিখুৰি ধৰখনৰ অপচেষ্টা চলাই আৰু কোনোমতে কিখুৰিগৰাকী পলাবলৈ সক্ষম হয় বুলি জানিব পৰা গৈছে মুহূৰ্তৰহে গুৰুত্বপূৰ্ণ খবৰ জনাইছে এইখন অসমত হৈছে কি উত্তর প্রদেশের পরা অহা শ্রমিকে সংঘটিত করলে জঘন্য কাণ্ড কিকুড়ি ধর্ষণের অপচেষ্টা ইটাভাটাত কর্মরত শ্রমিক শাহিদ হুসেন কোনোমতে পলায়ন করে নিজকে রক্ষা করে কিশোরীগুলো স্থানীয় রাইজর সহযোগত আরক্ষে আটক করে লম্পট শাহিদ শোণিতপুৰৰ খনামুখৰ 2 নং নিৰিপথৰত এই জঘন্য ঘটনা এতিয়া সংঘটিত হয় এইখন অসমত এতিয়া কি সংঘটিত হৈছে তাক লৈ এতিয়া ডাঙৰ প্ৰশ্ন কাৰণ পুনৰবাৰ এক জঘন্য কাণ্ড সংঘটিত হৈছে এইখন অসমতে এইবাৰ উত্তৰ প্ৰদেশৰ পৰা অহা শ্ৰমিকে জঘন্য কাণ্ড সংঘটিত কৰিছে কিশোৰী ধৰখনৰ অপচেষ্টা চলাই আৰু তাৰ পিছতেই এক চাঞ্চল্যকৰ পৰিৱেশ কোনোমতে পলায়ন কৰি নিজকে ৰক্ষা কৰে কিশোৰীগৰাকীয়ে স্থানীয় ৰাইজৰ সহযোগত আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে লম্পট শাহিদ শোণিতপুৰৰ খনামুখৰ 2 নং মিৰিপথাৰত এই জঘন্য ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে কিশোৰী ধৰখনৰ পুনৰবাৰ অপচেষ্টা চলিছে এইখন অসমত কোনোমতে কিশোৰীগৰাকীয়ে নিজৰ প্ৰাণ ৰক্ষা কৰে এইবাৰ উত্তৰ প্ৰদেশৰ পৰা অহা শ্ৰমিকে সংঘটিত কৰিলে জঘন্য কাণ্ড কিশোৰী ধৰখনৰ অপচেষ্টা চলাই এটা লম্পটে আৰু তাৰ পিছতে কোনোমতে কিশোৰীগৰাকীয়ে নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয় নিজকে রক্ষা করবলে আসলতে সক্ষম হয় কোনোমতে কিশোরীগুলো স্থানীয় রাজ্যের সহযোগত আরক্ষে আটক করে লম্পট শাহিদ শোণিতপুৰৰ খনামুখৰ 2 নং মিৰিপথাৰত এই জঘন্য ঘটনা এতিয়া সংঘটিত হওয়া পরিলক্ষিত হয় উত্তর প্রদেশের পৰা অহা শ্রমিকে এইবার অপকর্মর চেষ্টা চলায় আর তার পিছতেই এই দেখবলে পাইছে এটা আরক্ষীর জালত পড়েছে লম্পট শ্রমিক শোণিতপুৰৰ খনামুখৰ 2 নং মিৰিপথাৰত এই জঘন্য ঘটনা সংঘটিত হয়েছে ইটোৰ পিছত সিটো জঘন্য ঘটনা এতিয়া অসমক দেখিবলৈ পোৱা গৈছে সংঘটিত হৈছে এইবাৰ পুনৰবাৰ সংঘটিত হ'ল জঘন্য কাণ্ড কিশোৰী ধৰখনৰ দৰে এতিয়া অপকৰ্ম সংঘটিত হ'বলৈ লওঁতে কিশোৰীগৰাকীয়ে নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় উত্তৰ প্ৰদেশৰ পৰা অহা এটা শ্ৰমিকে এটা লম্পতে আচলতে এই জঘন্য কাণ্ড এতিয়া সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে শোণিতপুৰৰ খনামুখৰ 2 নং মিৰিপথাৰত ধৰখনৰ দৰে কুকান্ত সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে উত্তৰ প্ৰদেশৰ পৰা অহা শ্ৰমিকে সংঘটিত কৰিলে এইবাৰ জঘন্য কাণ্ড কিশোৰী ধৰখনৰ অপচেষ্টা চলাই ইটা ভাতাত কৰ্মৰত এই লম্পটোৱে কোনোমতে পলায়ন কৰে আৰু নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় কিশোৰীগৰাকীয়ে তাৰ পিছতে এয়া দেখিবলৈ পাইছে আৰক্ষীৰ জালত পৰিছে আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে স্থানীয় ৰাইজৰ সহযোগত আৰক্ষী আটক কৰে শোণিতপুৰৰ খনামুখৰ 2 নং মিৰিপথাৰত এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে ইটোৰ পিছত সিটো কুকান্ত এতিয়া অসমক জোকাৰি গৈছে আৰু পুনৰবাৰ ধৰখনৰ দৰে জঘন্য কাণ্ড সংঘটিত হৈছে অসমত কিশোৰী ধৰখনৰ ঘটনা এবাৰ দেখিবলৈ পাইছোঁ আমি উত্তৰ প্ৰদেশৰ পৰা অহা এটা লম্পতে কিশোৰী ধৰখনৰ অপচেষ্টা চলাই কিন্তু কোনোমতে কিশোৰীগৰাকীয়ে নিজক ৰক্ষা কৰিবলৈ সক্ষম হয় আৰু অৱশেষত স্থানীয় ৰাইজৰ সহযোগত এই পাখণ্ডটো আৰক্ষীৰ জালত পৰা পৰিলক্ষিত হয় শোণিতপুৰৰ খনামুখৰ 2 নং মিৰিপথাৰত এই জঘন্য ঘটনা এতিয়া সংঘটিত হোৱা পৰিলক্ষিত হয় शाहिद कहाँ मैं घर कहाँ है यूपी बरेली
ইউপি বরেলি মে কে আঠা লাগে কাসন মে কুছ ভি না স্যার আশীর্বাদ দিতি পর মেরি গলতি বস জি থি আর কুছ নি মেরি বেটি সমান থি বস ভাই রেত বর 2 সাল হো গয়ে হ্যাঁ সবসে কাম করাতা হুম লেডিজ সে ভি বহন সে ভি সবসে কাম করাতা হুম কোই আজ তক শিকায়ত নাই হুই হে স্যার কে তোর মুখর ভাইস্য আপনা লাগে খুনি বলে পাইছে উত্তর প্রদেশের অহা শহীদ নামর এই শ্রমিকে এটা সংঘটিত করেছে জঘন্য কাণ্ড কিশোরী ধর্ষণের অপচেষ্টা চলায় আর তার পিছতে আরক্ষী জলত পড়া পরিলক্ষিত হয়েছে কোনোমতে নিজকে রক্ষা করবল সক্ষম হয় কিশোরীগী আর তার পিছতে স্থানীয় রাইজর সহযোগত আরক্ষীর জালত পড়েছে লম্পত শাহিদ